জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, বহুদিন হ'ল আপোনালোকৰ ওচৰলৈ অহাই নাই, নহয়নে? আচলতে মোৰ গা বেয়া, আপোনালোকক কৈছোঁৱেই আগৰ ভিডিঅ'টোত, পূজা চোৱাও নহ'ল, চৰ্দি কাহ জ্বৰে পাইছিল আৰু এতিয়া ভাল পাইছোঁ। আৰু আপোনালোকে যাতে কোনো বেয়া নাপায়, আপোনালোকৰ ভিডিঅ'সমূহ কিছুমানৰ চাইছোঁ, কিছুমানৰ হয়তো চাব পৰা নাই বা কমেণ্টৰ ৰিপ্লাই দিব পৰা নাই, সকলোকে আন্তৰিক ধন্যবাদ জনাইছোঁ। সকলোৱে ইমান ধুনীয়া ধুনীয়া কমেণ্টবোৰ মোক দিছিল, তাৰ বাবে সকলোকে মোৰ এই ভিডিঅ'টোৰ যোগেদি আন্তৰিক ধন্যবাদ জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই লৈ আহিছোঁ আপোনালোকলৈ স্ক্ৰীণ প্ৰিণ্টিঙৰ কেইটামান মানে কটন কাপোৰত কেনেকৈ স্ক্ৰীণ প্ৰিণ্টিং কৰিছোঁ, অকণমান দেখুৱাম। আৰু লগতে দেখুৱাম, যেতিয়া আমি সোণালী কালাৰবিলাক কৰি থাকোঁ স্ক্ৰীণ প্ৰিণ্টিঙৰ, যদি ৰৈ যায়, তেতিয়া ৰৈ যাওঁতে আমি যদি স্ক্ৰীণ প্ৰিণ্টিঙৰ ৰেড কালাৰ বা বেলেগ এটা যিকোনো কালাৰ এটা মিক্স কৰি দিলে সেই সোণালী ৰংটোৰ লগত কেনেকুৱা ধৰণৰ মানে ৰং এটা হয়, তেনেকৈ এযোৰ কাপোৰ কৰিছিলোঁ, সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তেনেহ'লে ফ্ৰেণ্ডছ, আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ, মই কি ধৰণে স্ক্ৰীণ প্ৰিণ্টিঙৰ কটনৰ কাপোৰবোৰ কৰিছোঁ চাওঁগৈ। ফ্ৰেণ্ডছ, এযোৰ লৈছোঁ এযোৰ কটনৰ কাপোৰ, আৰু এই কটনৰ কাপোৰযোৰ মই কৰিবলৈ লৈছোঁ। চাওকচোন কিমান ধুনীয়া এটা ৰং পালোঁ। এইটো এটা এখন স্ক্ৰীণ আছিলে, আগতে নীলা কাপোৰ এযোৰ সেই স্ক্ৰীণখন দেখুৱাইছিলোঁ আপোনালোকক। ইয়াতে ৰঙা আৰু সোণালী ৰং মিক্স কৰোঁতে মই এই কালাৰটো পাইছিলোঁ। কিমান ধুনীয়া চিকনা এটা হৈছে চাওকচোন। আচলতে ফ্ৰেণ্ডছ, যেতিয়া আমি কাপোৰত স্ক্ৰীণ প্ৰিণ্টিং কৰি থাকোঁ, বিশেষকৈ সোণালী ৰং বা ৰূপালী ৰং, যদি ৰৈ যায় আপোনালোকে এনেকুৱা বেলেগ এটা ৰঙৰ লগত মিলাই দিবচোন, তেতিয়া এনেকুৱা ধৰণৰ চিকনা থকা মানে আমি যে পাৰ্ল কালাৰবোৰ ব্যৱহাৰ কৰোঁ ঠিক তেনেকুৱা কালাৰ এটা আমি পাব পাৰোঁ। এইটো হৈছে সোণালী কালাৰ। মই সোণালী কালাৰৰ কাপোৰযোৰ কৰি থাকোঁতে কিবা কাৰণত অকণমান বেছি হ'ল, এনেই পেলাই দিয়াতকৈ ভাবিলোঁ ৰেড কালাৰটো মিক্স কৰি পেলাই মই এই কাপোৰযোৰ কৰোঁ। এয়া সোণালী কালাৰটো, মোৰ আচলতে সৰু টেমা আছিল। চাওকচোন দুইটা কালাৰ মিক্স কৰি দিয়াৰ লগে লগে কিমান ধুনীয়া হৈ উঠিল, উজ্জ্বল হৈ উঠিছে। পাৰ্ল কালাৰে আমি ফেব্ৰিক কৰাৰ ধৰণেৰে এয়া চিকনা এটা উঠি আহিছে আৰু কাপোৰযোৰ বেলেগ এটা লুকছ আহিছে। এইখন স্ক্ৰীণ এয়া চাওক, সোণালী আৰু ৰঙা মিক্স কৰি পেলাই মই দিছোঁ। চাওক ফ্ৰেণ্ডছ, কাপোৰযোৰ সম্পূৰ্ণ হ'ল আৰু এনেকৈ এইটো অকণমান কফি কালাৰৰ দহি এটা বটি দিয়া হ'ল আৰু কাপোৰযোৰ ভাল লাগিল, নহয় জানো? আৰু এযোৰ কটন কাপোৰ, ইয়াৰ য়েল্ল' কালাৰৰ কটন কাপোৰ এযোৰ লৈছোঁ। আৰু এই কটন কাপোৰযোৰ মই কৰি থৈছোঁ এনেই ভাল মন গৈছিল কৰিবৰ কাৰণে, আৰু এইখন স্ক্ৰীণ দি পেলাই কৰি চালোঁ। এখন স্ক্ৰীণত মই এইটো ব্লেক কালাৰ ইউজ কৰিছিলোঁ আৰু ব্লেক কালাৰ ইউজ কৰি পেলাই এই কাপোৰযোৰ কৰিছিলোঁ। এইটো কালাৰে লৈছিলোঁ মই, আৰু এই ব্লেক কালাৰ দুচামুচৰ লগত অকণমান ৰিডিউচাৰ মিলাই ল'ম আৰু এনেকৈ এই কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এয়া চাওক, ব্লেক কালাৰটো এয়া মিক্স কৰি ল'লোঁ। ঠিক আছে ফ্ৰেণ্ডছ, আৰু কেইযোৰমান কাপোৰ আপোনালোকে দেখা পাব, ভিডিঅ'টো স্কিপ নকৰাকৈ চাব আৰু কি কি ধৰণৰ কাপোৰ কৰিলোঁ।
জনাওকচোন কাপোৰ কেজো কেনেকুৱা লাগিল। যদি ভাল লাগিছে তেনেহ'লে চেনেলটো সাবস্ক্রাইব কৰিব। বিভিন্ন ধৰণৰ নতুন নতুন ভিডিঅ লৈ মই আহি থাকোঁ। আৰ্ট এণ্ড ক্ৰাফ্টছৰ বহুত ভিডিঅ মোৰ চেনেলত আছে, ফেব্ৰিকৰ ভিডিঅ আছে, এ টু জেড শিকাই দিছোঁ, ব্লক প্ৰিণ্টিঙৰ ভিডিঅ আছে, যাকলৈ আপোনালোকে চাব পাৰে। আৰু যদি ভাল লাগে তেনেহ'লে চেনেলটো সাবস্ক্রাইব কৰিব, লাইক কৰিব। আজিকালি লাইকো নকৰা হৈছে, ভিউজো একেবাৰে কম। প্লিজ আপোনালোকে সাপোর্ট কৰিব, তেতিয়াহে আমি কাম কৰাৰ আগ্ৰহ পাওঁ, অনুপ্ৰেৰণা পাওঁ। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ। আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ। আকৌ হাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।